এইখন হৈছে পিতলৰ ৰথ আৰু সৌখন হৈছে কাঠৰ ৰথ কাঠেৰে নিৰ্মিত আৰু এইখন হৈছে পিতল হেল্ল' ফ্ৰেণ্ডছ মই মুনীন শৰ্মা আপোনালোকে চাইছে মুনীন শৰ্মা ব্লগ আজি ব্লগটো প্ৰথমৰ পৰা আগলৈ চাই থাকক আজি আপোনালোকক মই ফুৰাবলৈ লৈ যাম ৰাম ধাম ৰাই কুটি সত্ৰ মানে এই সত্ৰখন ক'ত আছে জানেনে ধুবুৰী ডিষ্ট্ৰিক্টৰ অন্তৰ্গত এই সত্ৰখন আছে সত্ৰশালত নিশ্চয় আপোনালোকে নামটো শুনিছে সত্ৰশাল যদি ধুবুৰীবাসী হয় আপোনালোকে নিশ্চয় জানিব আৰু ফাইনেলি আমি আহি পালোঁ আৰু এইটো সত্ৰৰ বাহিৰৰ পৰা আপোনালোকক মই ফাৰ্ষ্ট দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইখন হৈছে মেইন গেট আৰু চাৰিওফালৰ পৰিৱেশটো এনেকুৱা চাওক এইটো পৰিৱেশ কিন্তু আমি ভিতৰলৈ সোমাই যাম আৰু আপোনালোকক একদম ধুনীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিম চ' ব্লগটো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা আগলৈ ভিডিঅ' চাই থাকক চাওক আমি ফাইনেলি সোমাই আছোঁ আৰু আপোনালোকক আজি মই দেখুৱাম গতিকে ভিডিঅ'টো স্কিপ নকৰিব মোৰ লগত আছে মোৰ মানুহজনী আমি দুই আহিছোঁ চিৰজৰ ঘৰলৈ আহিছিলোঁ কিন্তু তাৰপৰা আমি ফুৰিবলৈ আহিলোঁ আৰু গতিকে চাই থাকক আছোঁ আমি সত্ৰত আৰু আজি আপোনালোকক মই সত্ৰ চাৰিওফালৰ ধুনীয়া পৰিৱেশটো দেখুৱাবলৈ মই চেষ্টা কৰিম মই বহুতবাৰ আহিছোঁ এই সত্ৰলৈ আৰু কোন সত্ৰত আছোঁ আপোনালোকক মই অলপ পিছলৈ কৈ আছোঁ আৰু আমি দুই আহিছোঁ মানে মই চিৰজৰ ঘৰলৈ আহিছিলোঁ তাৰপৰা আমি অলপ ফুৰিবলৈ আহিলোঁ এই ফাৰ্ষ্ট ভিজিট সত্ৰ গতিকে কোন সত্ৰত আছোঁ অলপ পিছতে আপোনালোকক জনাই আছোঁ তাৰ আগতে এবাৰ ধুনীয়া পৰিৱেশটো আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ চাওক নিশ্চয় মোৰ পিছফালে এইটো চাই গমেই পাইছোঁ মই কোন সত্ৰত আছোঁ জোতাৰে প্ৰৱেশ নিষেধ জোতোছে প্ৰৱেশ মানাহে লিপ ইয়ৰ শ্বুজ যিহেতু জোতাৰে প্ৰৱেশ নিষেধ আছে ইয়াতে গতিকে চেণ্ডেল চেণ্ডেল এইবিলাক আমি খুলি থ'লোঁ আৰু ফাইনেলি ভিতৰলৈ সোমাই আহিলোঁ এতিয়া আপোনালোকক মই দেখুৱাম গতিকে ভিডিঅ'টো স্ক্ৰীণ কৰি চাই থওঁ মোৰ পিছফালে চাব পাৰিছে এইফালে ৰথ এখন আছে মানে ৰথ মেলা হয় ইয়াতে ধুনীয়া বিৰাট ডাঙৰকৈ মেলা ইয়াতে অনুষ্ঠিত কৰা হয় বঢ়িয়া আৰু ইয়াতে আহি বহুত ভালেই লাগে কাৰণ পৰিৱেশটো বহুত ধুনীয়া একদম চাৰিওফালে চাফ চিকুণেৰে ভৰা ধুনীয়া একদম আৰু ৰ'দো আজি মস্ত পোহৰ ৰথ গতিকে ইয়াতে ধুনীয়া গছৰ চাহ আছে ইয়াতে বহি অকণমান জিৰাই ল'ম গতিকে চাওক ইয়াৰ ধুনীয়া পৰিৱেশটো আৰু মোৰ ৱাইফৰ যিহেতু ফাৰ্ষ্ট টাইম ভিজিট গতিকে এইক মই লৈ আহিলোঁ ফুৰাবলৈ আৰু আজি সেইকাৰণে আপোনালোকক মই দেখুৱাইছোঁ আজি ভিডিঅ'টো ৰেকৰ্ড কৰি চাওক ফটো মানে য'তে যাব এই ফটো মানে ক্লিক কৰিবই সেইটো সকলোৱে কৰে অকল মোৰ ৱাইফে নহয় চব ছোৱালী কৰে ল'ৰাও কৰে মইতো বহুতবাৰ আহিছোঁ এই সত্ৰলৈ আৰু মোৰ ৱাইফৰ যিহেতু ফাৰ্ষ্ট টাইম ভিজিট গতিকে ঘূৰি ফুৰি আপোনালোকক দেখুৱালোঁ আশা কৰোঁ আপোনালোকৰ ভিডিঅ' চাই নিশ্চয় ভালে পালে আৰু এই যিহেতু ফাৰ্ষ্ট টাইম আজি ভিজিট কেনেকুৱা লাগিছে তোমাৰ আজি বঢ়িয়া বুলি লাগিছে ঘূৰি আৰু যি কি নহওক আমি এতিয়া ঘৰলৈ যাম আৰু ৰ'দো আজি মস্ত প্ৰখৰ ৰ'দ থাকিব নোৱাৰি গতিকে ইয়াতে অকণমান বহি দিছোঁ চব জিৰাই আছোঁ ফটো চটো শ্বুট কৰিলোঁ এতিয়া যাম বাৰু ঘৰলৈ যাম ঘৰলৈ নাযাওঁ ডাইৰেক্ট আগত চিজতে ঘৰলৈ যাম তাতে দুপৰীয়া ভাত চাত খাই তাৰপিছত ঘৰলৈ যাম বাৰু ভিডিঅ'টো মই বেছি দীঘল নকৰোঁ ইয়াতে সামৰ মাৰি দিম চ' যদি ভিডিঅ'টো ভাবলৈ লাগে ছাবস্ক্ৰাইব কৰিব তবে তেন্তে লাইকে প্ৰেছ কৰি দিব আজিলৈ মানে থেংক ইউ ফৰ ৱাচিং ফ্ৰেণ্ডছ বাই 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 বাই